এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আজিৰ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিলোঁ। এইকেইদিন অলপ মনটোও ভাল নহয়, ভাবিলেও ঘৰত থকাতকৈ অলপ ফুৰিবই যাওঁ, মন বেয়াটোকো অলপ উৎসাহ দিওঁ। তাৰপিছত দৌৰা দৌৰিকৈ কিবাকৈ হ'লে কিনে এতিয়া যাই আছোঁ। আজিৰ ডেষ্টিনেশ্যন হ'ল আমাৰ বৰঝৰা ৱাটাৰফল। তাতে যাই আছোঁ আমি। কোনে যাই আছোঁ আমি চাই থাকক ভিডিঅ'টো। মোৰ অলপ আহোঁতে দেৰি হৈছিল, দেৰিৰ কাৰণে আমাক এৰি থৈ গুচি আহিছিল। এতিয়া আহা আধা ৰাস্তাত লগ পালোঁ আমি। লগ পাই কিনে এতিয়া ভাল লগত যাওঁ আৰু একেলগে। চিমি আৰু মই বঙাইগাঁৱলৈ যাই আছোঁ। পাম আৰু এই ৰাস্তাত চাই যাই আছোঁ আমি। এতিয়া আৰু দেখামতে আৰু 7 মিনিট আছে। 7 মিনিট পিছত আৰু আমি যাই পাম আৰু। চাওকচোন কিমান ধুনীয়া পৰিৱেশ, মানে দেখিলেই ভাল লাগি যায়। চাৰিওফালে পাহাৰ, মাজত ৰাস্তা, এনেকুৱা আমি যাই আছোঁ। জীৱনত কিবা যদি সমস্যা হয়, আমি সদায় নেচাৰৰ মাজতে আহিব লাগে। কাৰণ নেচাৰৰ মাজত আহিলে আমি সকলো যি সমস্যা আছে আমাৰ চব পাহৰি যায়। এনেকৈ আৰু আমি যাই আছোঁ আৰু নাই আৰু অলপ আছে আৰু পামেই আৰু যাই। আমি বৰঝৰা আহি পালোঁ। দেখো কেনে ফিলিং আপোনালোকে ভিউ চাওক। ওই ফিলিং কেনে লাগছে ফিলিং সো হট। হট নেকি? বহুত গৰম লাগিছে। আমি এতিয়া আহি পালোঁ। এতিয়া আমি অলপমান গা ধুম। আমি আহি পাইছোঁ বৰঝৰাত আহিছোঁ। বহুত ভাল লাগিছে। কিমান ধুনীয়া পৰিৱেশ ইয়াতে, ঠাণ্ডা বতাহ, ঠাণ্ডা পানী। আমি আচলতে ঘৰৰ পৰাই প্লেন কৰি এক্সট্ৰা কাপোৰ লৈ আহিছিলোঁ গা ধুম বুলি। যদি আপোনালোকে আহে তেতিয়াহ'লে কাপোৰ লৈ আহিব, লগতে গা ধুব পাৰিব। ইয়াত সঁচাই পৰিৱেশটো বহুত ধুনীয়া পৰিৱেশ। এতিয়া আমি তলৰ পৰা আহি এতিয়া আমি ওপৰত আহিলোঁ। ওপৰত আহি কিনে এতিয়া গা চা ধুওঁ, অলপ ধুই কিনে আৰু ওপৰত যাই আছোঁ। চাই থাকক ভিডিঅ'টো। এতিয়া গা চা ধোৱা হ'ল, ধুই কিনে এতিয়া চাওক পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ, শান্ত পৰিৱেশ। এতিয়া আমি আৰু তলত যাওঁ, তলত যাই আৰু গা ধুওঁ। কেনে লাগিল ফিলিং? ভাল লাগিল একদম। কিবা এটা বঢ়িয়া লাগিল ইয়াত আহি। এই ডিম্পল মুখতে উঠাত ব্যস্ত। ডিম্পল কিবা এটা কৈ দি। কেনে লাগিল? বহুত ভাল লাগিছে। তুমি হাই দি হাই মঞ্চত ফটো উঠাত
আমি গা চা ধোৱা হ'ল এতিয়া আমি ঘৰত যাই আছোঁ কিবা কৈ দি আমাৰ গা চা ধোৱা হ'ল আমি এতিয়া ঘৰলৈ যাই আছোঁ বহুত ভাল লাগিল ইয়াত আহি দিনটো কেনেকৈ গম পালোঁ কিমান কেইটা বাজিল টাইম কেনেকৈ গ'ল গমেই নাপালোঁ 4টামান বাজিল কিবা কৈ দি বহুত লাগিল বহুত এনজয় কৰিলোঁ আজি হয় নেকি ষ্টেণ্ড তলত যাই আছোঁ আমি বুলি এই গাড়ী তলত আছে মানে তলৰ পৰা গাড়ীত উঠি ঘৰত যাওঁ আৰু লাহে লাহে আমি এখানে ঘৰমা হৈ গৈছোঁ ঘৰ যাই পাওঁতে এতিয়া ৰাতিয়ে হ'ব আমাৰ কিন্তু আমি তাহাক লগ নাপালোঁ মানে আমি বেলেগ ৰাস্তাৰে আহিছোঁ তাহো বেলেগ ৰাস্তাৰে গ'ল এতিয়া আমি যাই আছোঁ আৰু আমি ঘৰলৈ আকৌ লগ পাম আন এটা ব্লগত আজিলৈ ইমানেই